ইউক্লিডৰ বিভাজন কমে যাব আমি আকৌ এবাৰ মন পেলাই লওঁ হয়নে মনত ইচ্ছা আছে কি আছিলে এ আৰু বি দুটা যোগাত্মক অখণ্ড সংখ্যা হলে কিউ আৰু আৰ এনে দুটা সংখ্যা পোৱা যাব য'ত এ ইকুৱেল টু বি কিউ প্লাছ আৰ আৰু আৰটো কি হ'ব লাগিব জিৰ' বা জিৰ'তকৈ ডাঙৰ বিতকৈ সৰু এইটো মই সুন্দৰভাৱে তোমালোকে ভাজ্য ভাজক ভাগফল ভাগে সিহঁতৰ মাজৰ সম্পৰ্কৰ পৰা আনি দিছিলো সেই কথাটো তোমালোকৰ মনত আছে তাৰ পৰা আমি কেনেকে গ সা উ উলিয়াওঁ গ সা উলিয়াওঁ সিদ্ধান্ত আমি কৰিছো কৰিছো নে এতিয়া আমি আজি চাম কুৱেশ্যন নম্বৰ টু দেখুওৱা যে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ছিক্স কিউ প্লাছ ওৱান বা ছিক্স কিউ প্লাছ থ্ৰী বা ছিক্স কিউ প্লাছ ফাইভ আদিয়ে য'ত কিউ এটা অখণ্ড সংখ্যা এতিয়া আমি চাম এইটোলৈ চাম আমি যদি এ আৰু বি দুটা অখণ্ড সংখ্যা হয় যোগাত্মক অখণ্ড সংখ্যা হয় তেনেহ'লে আমি এটা কিউ আৰু আৰ এনে দুটা সংখ্যা পাম য'ত এ ইকুৱেল টু বি কিউ প্লাছ আৰ হয়নে ইয়াত এটা কথা হৈছে ছিক্স কিউ প্লাছ ওৱান টু থ্ৰী কিবা এনেকুৱা কৈছে গতিকে আমাৰ ইয়াত বি ইকুৱেল টু ছিক্স ল'ব লাগিব বি যেতিয়া ছিক্স হ'ব বি ইকুৱেল টু ছিক্স হ'লে আৰ কি কি হ'ব পাৰে বাৰু আৰ হ'ব পাৰে আৰ ইকুৱেল টু জিৰ' হ'ব পাৰে ওৱান হ'ব পাৰে টু হ'ব পাৰে থ্ৰী হ'ব পাৰে ফ'ৰ হ'ব পাৰে ফাইভ হ'ব পাৰে হয়নে বাৰু কথাটো যদি বি টো মই ছিক্স লওঁ কাৰণ ছিক্স কিউ আহিৰ কথা কৈছেতো গতিকে বিৰ মানটো মই ছিক্স লোৱাৰ লগতে গম পাব লাগিব আৰৰ মানকেইটা জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ এইকেইটা ভিতৰত হ'ব লাগিব যদি আৰ ইকুৱেল টু আৰ ইকুৱেল টু যদি জিৰ' কওঁ মই আৰ যদি জিৰ' হৈ যায় আৰ জিৰ' হ'লে তেতিয়া এ ইকুৱেল কি হ'ব চাওঁ আমি বি মানটো কিমান লৈছো ছিক্স ছিক্স কিউ আৰৰ মানটো কিমান জিৰ' তাৰমানে এ ইকুৱেল কিমান হ'ব ছিক্স কিউ এইটো কি সংখ্যা হ'ব এতিয়া কিউ টো এটা অখণ্ড সংখ্যা যদি মই এক বহাই দিওঁ ছয় একগুণ ছয় দুই বহালে ছয় দুগুণে বাৰ তিনি বহালে ছয় তিনি গুণে ওঠৰ তাৰমানে এইটো এটা কি হ'ব যুগ্ম সংখ্যা হ'ব এৰ মানটো আৰৰ মান যদি জিৰ' হয় তেতিয়াহ'লে এ ইকুৱেল ছিক্স কিউ হ'ব এইটো কি হ'ব যুগ্ম হ'ব এইটো যুগ্ম হয়নে কথাটো এতিয়া যদি আমি আৰ ইকুৱেল টু ওৱান কৰোঁ আৰ যদি ওৱান কৰি দিওঁ তেতিয়া এ ইকুৱেল কি হ'ব তোমাৰ ভেৰি গুড ছিক্স কিউ প্লাছ ওৱান যদি কিউটো এটা অখণ্ড সংখ্যা বুলি কৈছোঁ মই যোগাত্মক অখণ্ড সংখ্যা কিউৰ মানে যদি ওৱান ধৰোঁ ছয় এক গুণ ছয় ছয় একে হা দুই ধৰিলে ছয় দুগুণে বাৰ একে তেৰ কি সংখ্যা হ'ব অযুগ্ম সংখ্যা হ'ব হয়নে আৰৰ ভেলু যেতিয়া অযুগ ওৱান হ'ব তেতিয়া সংখ্যাটো কি হ'ব কি আকৃতি হ'ব অযুগ্ম সংখ্যা হ'ব এইটো অযুগ্ম হৈ গ'লনে অযুগ্ম হয়নে ঠিক একেধৰণে যদি মই আৰ ইকুৱেল টু টু বহাই দিওঁ আৰ ইকুৱেল টু টু হ'লে আমি কি লিখিম এ ইকুৱেল টু ছিক্স কিউ প্লাছ টু এইটো কি সংখ্যা হ'ব যুগ্ম নে অযুগ্ম যুগ্ম হ'ব কাৰণ দুই থাকিল ইয়াত ছয় এক গুণ ছয় ছয় এক দিয়া আঠ ছয় গুণে বাৰ বাৰ দিয়ে চৈধ্য গতিকে এইটো কি হ'ব যুগ্ম আমি গোটেইকেইটা বহাই যাম বাৰু হয়নে আৰ যদি থ্ৰী কৰোঁ মই আৰ ইকুৱেল টু থ্ৰী হ'লে এ ইকুৱেল টু ছিক্স কিউ প্লাছ থ্ৰী এইটো কি হ'ব বুলি ভাবিছে তোমালোকে অযুগ্ম হ'ব কাৰণ এক বহাই দিওঁ ছয় এক গুণ ছয় ছয় দিনে ন ছয় দিনে বাৰ দিনে পোন্ধৰ কি হ'বগৈ এইটো অযুগ্ম হয়নে আৰ যদি মই ফ'ৰ কওঁ আৰ ফ'ৰ হ'লে তোমালোকৰ কি হৈ যাব এ ইকুৱেল টু ছিক্স কিউ প্লাছ ফ'ৰ এইটো যুগ্ম হ'ব অযুগ্ম হ'ব যুগ্ম হ'ব এইটো হয়নে
যোগ দিম আর যদি মই আর ইকুয়াল টু 5 বহাই দাও লাস্ট 5 ধরি নহয় আমি আটা কেটা বহাই চালো আর ইকুয়াল টু 5 দিউ এ ইকুয়াল টু 6 কিউ প্লাস 5 কি হবে এটো অযুগ্ম মানে এটা তোমরা কোয়াটো লগনা বাৰু যে কোনো যোগাত্মক অযুগ্ম সংখ্যাই কেনে কোয়া হেৰি কৈছে 6 কিউ প্লাস 1 6 কিউ প্লাস 3 বা 6 কিউ প্লাস 5 আৰু মই যুগ্ম কিটাও দেখুৱাইলো তেতিয়া আমি অযুগ্ম কিটাও গম পাম হয় নহয় গতিকে যি কোনো যোগাত্মক অযুগ্ম সংখ্যাই কি হ'ব 6 কিউ প্লাস 1 আহি 6 কিউ প্লাস 3 আহি 6 কিউ প্লাস 5 আহি যদি মিলমানটো 6 হয় আকৌ 3 হ'লে আকৌ বেলেগ হ'ব হয় নহয় কথাখিনি বুজি পালা তোমালোকে এইটো আকৌ বুজি পালা নাই কৰিবা দিনা এনেকে লিখা এ আৰু ইউক্লিডৰ ভেলৰ কমিকে আহি ল'ব লাগিব এ আৰু বি দুটা এ আৰু বি দুটা যোগাত্মক অখণ্ড সংখ্যা হ'লে যোগাত্মক অখণ্ড সংখ্যা হ'লে কিউ আৰু আৰ দুটা অখণ্ড সংখ্যা পোৱা যাব য'ত এ ইকুৱেল টু বি কিউ প্লাছ আৰ ইউ এ ইকুৱেল টু বি কিউ প্লাছ আৰ হয়নে বি ইকুৱেল টু 6 হ'লে আৰ ইউ এইখিনি মই এডজাষ্ট কৰিছোঁ আপোনালোকে ষ্টেপ বাই ষ্টেপ কৰিব প্ৰথমতে আৰ ইকুৱেল টু 0 টো কৰিবা তাৰপিছত 1 টো কৰিবা এনেকৈ কৰি যোৱা প্ৰথমতে আৰ ইকুৱেল টু 0 হ'লে এ ইকুৱেল টু 6 কিউ প্লাছ 0 মানে এ ইকুৱেল টু 6 কিউ এইটো যুগ্ম হ'ব আমাক অযুগ্মকেইটা লাগে কিন্তু আমি গোটেইকেইটা কৰি লওঁ তেতিয়া আমি কোনকেইটা অযুগ্ম কোনকেইটা যুগ্ম দেহা পাতি কৰি গম পাই যাম গোটেইকেইটা লিখি থৈ দিয়া এনেইতো তোমালোকে ডাইৰেক্ট অযুগ্মকেইটা আনিলেই হৈ যায় কিন্তু আমি গোটেইখিনি দেখুৱাই থৈ দিলোঁ হয় ন যে যুগ্ম কোনকেইটা অযুগ্ম কোনকেইটা আমি পাৰ্থক্যটো গম পাই ল'লোঁ আর ইকুয়াল টু 0 হলে এ ইকুয়াল টু 6 কিউ প্লাস 0 এ ইকুয়াল টু 6 কিউ আর ইকুয়াল টু 1 হলে এ ইকুয়াল টু 6 কিউ প্লাস 1 এটা অযুগ্ম আর ইকুয়াল টু 2 হলে এ ইকুয়াল টু 6 কিউ প্লাস 2 যুগ্ম আর ইকুয়াল টু 3 হলে এ ইকুয়াল টু 6 কিউ প্লাস 3 অযুগ্ম আর ইকুয়াল টু 4 হলে এ ইকুয়াল টু 6 কিউ প্লাস 4 যুগ্ম আর ইকুয়াল টু 5 হলে এ ইকুয়াল টু 6 কিউ প্লাস 5 অযুগ্ম এখন বাক্যটা লিখি দিবা এখানে হওয়ার পিছত অর্থাৎ যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই অর্থাৎ যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই সিক্স কিউ প্লাস ওয়ান বা 6 কিউ প্লাস 3 বা 6 কিউ প্লাস 5 আহি সিক্স
6 cube plus 1 bar 6 cube plus 3 bar 6 cube plus 1 5 are here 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 Pagol, yung clear lang kung basa? Kung basa na yun? Unno. Next question tulad gusto mo ako. Soho, hulodon, hulusto, eka, hulino, mahini, gute. Botis yun yun eka, hanadolor, pisip, pisip, podong, khus, kahi, kahi, zabalog, yabol. Duta dole, ete, humahang, jok, stombol, podong, khus, kahi, bolog, yabol. Tiyanwe, khus, kahi, bolog, yabol, stombol, usotong, hinkha, uliwa. Oh, head to boy. Now, I'm going to go to the house. I'm going to go to the house. What is good? Then a line length is about what is on your line, what is on the way to go. The Kaja line of Kaja stomp over to your body. He will ever go, if you are a good, Boha will you go? Angelica. When you know the Lord, how does your income? Iman, soho, hullo do. Mood soho hullo do manusia asen nai? Tane army, iman ka army asen? Soho, hullo do. Eta lai nai iman nai ule? Eta kuto? Potis do. Oine? Potis do kuto hodis do rin khas. এ বত্রিশ বত্রিশ কে দল হব কেইটা দল হব আমি উলিয়াব লাগে হয়নে এটা আমি কি করিম যে স্তম্ভর সংখ্যা উলিয়াবলৈ হলে লিখা কেইটা স্তম্ভ হব এটা বত্রিশজনীয়া দলৰ স্তম্ভ কেইটা হব স্তম্ভৰ সংখ্যা উলিয়াবলৈ হলে ছশ ষোল্ল আৰু বত্ৰিশৰ গঢ়া উলিয়াব লাগিব স্তম্ভৰ সংখ্যা উলিয়াবলৈ উলিয়াবলৈ ছশ ষোল্ল আৰু বত্ৰিশৰ গঢ়া উলিয়াব লাগিব ছশ ষোল্ল আৰু বত্ৰিশৰ গঢ়া উলিয়াব লাগিব তেনে এটা দলত এটা লাইনত বত্ৰিশ কে ৰাখে মানে দে গঢ়া উলিয়াম পিছৰ মন পাৰা কি পদ্ধতি তুমি আমি এই ষ্টেপত কৰি যোৱা এতিয়া প্ৰথমতে কম ছিক্স ওৱান ছিক্স ইজ গ্ৰেটাৰ দেন থাৰ্টি টু ষ্টাৰ্ট কৰি দিয়া নিশ্চয় মন কৈছে তোমাক ষ্টেপ ওৱান ছশ ষোল্ল বত্ৰিশেৰে হৰণ কৰা এইবাৰ যাই চোৱা চাইডত ৰণ কৰি চোৱা ছশ ষোল্ল বত্ৰিশেৰে ৰণ কৰা একবাৰে যাব কিজানি হয়নে আন দুবাৰ নাযায় বত্ৰিশ দুগুণ চৌষষ্ঠি হৈ যায় হয়নে কথাটো এঘাৰ পৰা দুই দলত ন হ'ল দুই হ'ল ছয় হ'ল মানে কথাটো
3 into 28 cube square. 3
into 28 square likhim likhim oi likhim 28m m equal to 28 square m eta khondo eta aru q ase eta khondo jana na etu jodi j no etu khondo etu ki hoi jabo khondo eta hoi jabo bole 28m ari roi gole da kene koilo ami 9 28 q whole square kon ta ami ki jan palo koi 9q square কি আহি কৰিব লাগে নহয় কি এটা হেতু বাকিখিনি ইফালে দিলো আৰু এইখিনিৰ মান মই কি ৰইলো m ৰইলো গতিকে কি হৈ গ'ল এটো আহি গ'ল বা s² গ'ল মান হ'ল 5m আহি হয়নে নেক্সট যদি চাও মই r = 1 যেতিয়া হ'ব r 1 হলে যদি r 1 হয় তেতিয়া a গৰ কি হ'ব কৰ মনতে TQ plus 1, very good. TQ plus 1. Ever borgo kori porise? Kuchh nahi. Jodi borgo kori porise, s square plus equal to 5q plus 1 whole square. Eto ami bhangu 5q whole square plus 2 into 5q into 1 plus 1 square. 9q square. Plus 6q plus 1. A দুটার পৰা মই 3 কম লব কৰো নিছ ফাইন মই আন থি আহি হব লাগিব নহয় থি এটা কম লব লম্বে কি থাকি গৈ থি q স্কোৱাৰ প্লাস টুৱাইস q ইফালে 1 থাকি গল এইবাৰ মই এখিনি কেম বুলি কম এখিনি মান মই এবাৰ কি বুলি কম m বুলি কম ফাইস এম প্লাস ওয়ান আগে যত এম ইকুয়াল টু লিখিবা এম ইকুয়াল কিমান ফাইস কিউ স্কোয়ার প্লাস টুয়াইস কিউ এতিয়া আমি এটা পালো কি ফাইস এম আহি পালো হয়নে এটা পালো ফাইস এম স্কোয়ার বর্গ কৰোঁতে এটা পালো ফাইস এম আন এটা পালো কিমান ফাইস এম প্লাস ওয়ান আৰু এটা চাওঁ আন তিনিটা চাব লাগিব নহয় জিৰো চালো জিৰো পৰা আমি আনিলো যিটো মান এখিনি পাব যদি মান এম ধৰি আমি খাইছে বাহিৰ পৰা বনাই দিলো নেক্সট টাইপ ওৱান কৰিলো ওৱান কৰি যিখিনি পালো ইয়াত কমন লোৱাৰ পিছত এইখিনি মান এম ধৰি খাইছে প্লাছ ওৱান আহি গ'ল এইবাৰ যদি মই আৰ ইকুৱেল টু লওঁ আৰ ইকুৱেল টু হ'লে এ ইকুৱেল কি হ'ব ফাইভ কিউ প্লাছ টু এইবাৰো বৰ্গ কৰোঁ নেকি কি হ'ব বৰ্গ কৰিলে s square equal to 5q plus 2 whole square hoye eto hangile ki hobo 5q whole square plus 2 into 5q into 2 plus 2 square hano equal to 9q square plus kiman hobo jodini soy soyune 12q plus 4 lage kon nobu কোড়া দিলে আমি কইব নোৱাৰো কি কৰিম এতিয়া আমি এইকেইটা দিগদাৰি আছিলে এইকেইটাৰ পৰা কমন লৈছিলো এবাৰ ফোৰটোৰ কাৰণে কি নহব ফোৰৰ কমি দি দিলে হ'ব পাৰো নহয় বাকী ৰৈ যায় এক অন্য বাৰু তেতিয়া আমি এনেকৈ লিখি লওঁ 9 কিউ স্কোৱাৰ প্লাছ 12 কিউ প্লাছ 3 প্লাছ 1 পাৰো নে এনেকৈ লিখিব কাৰণ চাইটো তিনিটা হৰণ যোৱা এটা সংখ্যা আছে নিশ্চয় গতিকে তিনি এটা বনাই ললো এক্সট্ৰাকে এক দি দিলো যেতিয়া মই এইখিনি চাম ইয়াত তিনি কমন আছে আছে নাই ইয়াৰ পৰা যদি মই তিনিটো কমন লওঁ তেতিয়া ফাইভ কিউ স্কোৱাৰ প্লাছ ফ'ৰ কিউ প্লাছ ওৱান আৰু ইফালে কি থাকি গ'ল ওৱান থাকি গ'ল এতিয়া এইখিনিক মই এম কম অখণ্ড সংখ্যা এইখিনিক এম কোৱাৰ লগে লগে কি হৈ গ'ল ফাইভ এম প্লাছ ওৱান m equal to এবাৰ কি পালো ইয়াত কি লিখিলো 5q square plus 4q plus 1 হ'লে আমাৰ বিচাৰটো যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ বৰ্গই হয় খাইছে মাহিৰ নহয় কেনেকুৱা খাইছে plus 1 আহি একে হ'ল দুটা একে কৰি ল'লো আমি সেইটোৱে বিচাৰিছে আমি খাইছে বা খাইছে plus 1 আহি তাহলে এইটোক আমি কনভার্ট কৰিলো খাইছেম প্লাস ওয়ান আহিলে কনভার্ট কৰিলো এইটো নিজেই খাইছেম আহি লৈ আছে গতিকে আমি সেইটোৱে বিচাৰিছে
Tyson bar Tyson plus 1 আহি হবল লাগি এটু কইলাম আমি Tyson plus 1 আহি পাম এটু কো আমি কি পাম Tyson plus 1 আহি পাম আর এইটু কিন্তু অকল Tyson আহি যে তিনটা পাব লাগিব আমি এটা দুটা তিনটা আমাক বিচাইছে Tyson bar Tyson plus 1 বলে দুটা নিছে এটা হবই লাগিব মানে বলতো বুঝিবালা পড়িল হ্যাঁ ও লাগি কই এটু কন্ডিশন থাকিব লাগিব না জিরো এবার বাদ দিবল ওয়ান এবার বাদ দিবল টু এবার বাদ দিবল পড়ি দিব সে কি যা সাবা ইখিনি পড়া আইবা ইখিনি তারপরে একটু কুলন করে কাটো আর আমনি তো যদি কোনো কথা ভুল না থাকে তেতিয়া আর পিছলে আর ভুল নহয় আর এইটো আমি ইউক্লিডের ভেদৰ প্ৰমেয়টো প্ৰথমতে লিখি লৈছো যেতিয়া বি থ্রি হ'ব তেতিয়া আমি গমেই পাব লাগিব আৰ মান কি হ'ব পাৰে বি মানৰ ওপৰত আৰ মান বেছ কৰিব মানে তিনিতকৈ সৰু হ'লে লাগে তিনিতকৈ মানে 0 1 আৰু 2 0 বহাল 1 থাইস কিউব বহাল বৰ্গ কৰিলো 9 ইউজ কৰিব পালো তিনি আহি ল'ব লাগে মানে তিনিতকৈ ভাল লাগে থাইস কিউ স্কোৱাৰ লিখি লৈ এটা অখণ্ড সংখ্যা ইয়া এম বুলি কৰো গড়িকে কিউ গল এস কই গল খাইছ এম গল হয় নেক্সট টাইম আড়ি গল 1 গল 1 1 তে এ গল খাইছ কিউ প্লাস 1 গল বর্গ কইল আমি এ প্লাস বি হোস কই ভাঙি দিলু ভাঙি দি 9 এম স্কয়ার 9 কিউ স্কয়ার প্লাস 6 কিউ প্লাস 1 পালো তারপর যদি তো কমন বলু এই ভিতর খিনি যেটো অখণ্ড সংখ্যা খিনি আমি এম বলি গল ওরে খাইছ এম প্লাস 1 আহি আর যা আর টু হয়ে গেল এ গেল থাইস কিউ প্লাস টু তাক স্কোয়ার করল এটু হোল স্কোয়ার ভাঙিল ভাঙি এইখানে পালো এইখানে যা সারি আছে সারিটু তিনি হরণ করব নি গতিকে আমি তিন দুই ফেলা আনি তিন যোগ এক করে দিল দেওয়ার লগে আমি তিন কমন হব পড়া হল ইয়ার তিন কমন লগলে এইখানে গোটেখানে কেম বলে পাবো থাইস এম প্লাস ওয়ান প্রত্যেক এম ৰ কাষে কাষে লিখিব লাগে এম লিখোঁতে আমি ক'ৰ পৰা এম লিখিছোঁ এম কেইটা ক'ৰ পৰা আনিছোঁ এইখিনিৰ কাৰণে আমি ইয়াত এম লিখিছোঁ এইখিনিৰ কাৰণে মই ইয়াত এম লিখিছোঁ আৰু এইখিনিৰ কাৰণে ইয়াত মই এম লিখিছোঁ সেই এমকেইটা এম লিখাৰ ওচৰত এইকেইটা লিখি দিম শেষত লিখিবা সিহঁতক হৈ লওক বাৰুখিনি হৈছে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ বৰ্গই যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ বৰ্গই থাইছ এম বা থাইছ এম প্লাছ ওৱান আহে থাইছ এম বা থাইছ এম প্লাছ ওৱান আহে এটা পালো থাইছ এম আহিল আর দুটা একটা নিচিনা কেনেকুৱা আহিল পালো থাইছ এম প্লাস ওয়ান আহিল কিবা কথা ইয়াত নুবুজা কৰিব ৰৈ গল নেকি বাৰু ক'ৰবাত কিবা যে কেনে কেনে কি কৰা হ'ল যে বি মানটো চালে আমি আৰ মান কি কি হ'ব গমে পাই যাম বি মান দেখিলে আমি আৰ মান গম পাই যাম বি থ্ৰি হ'লে জিৰ' ওৱান টু থ্ৰি হ'বয়ে
এবাৰ 0 বহাইছো বহাই এখিনি পাইছো পাই আমি হাই সেম আই কৰিছো 1 বহাই আমি এখিনি পাইছো হাই সেম প্লাস 1 আই কৰিছো 2 বহাই আমি এখিনি পাইছো গৈ গৈ ইয়াত হাই সেম প্লাস 1 আই কৰিছো এবাৰ ঘনৰ হাত কৈছে এবাৰ ঘন কিউ ইউক্লিডৰ বিভাজন প্ৰমেয়কে ব্যৱহাৰ কৰি দেখুওৱা যায় যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ ঘনফলটো 9m 9m প্লাস 1 নাইবা 9m প্লাস 8 আহে প্ৰথম কামখিনি একে নিচিনাই কৰি যাব এইখিনিলৈকে প্ৰায় একে v ইকুৱেল টু কি হলে r ইকুৱেল টু 0 1 2 এইখিনিলৈকে একে কাম একে নিচিনাই হৈ যাব আমি আগতে যেনেকৈ কৰিছোঁ এবার কি উপর যাব লাগিব কোয়া থোড়া হল এ আর বি টা যোগাত অখণ্ড সংখ্যা থোড়া হল এ আর বি দে আগতে যেটা জেনে কইছো আমি আগতে যো এ ইকুয়াল বি কিউ প্লাস আর কিউ আর আর কেউ অখণ্ড সংখ্যা পাম আমি এটা এটা কন্ডিশন তো এইটো এ আর বি দুটা অখণ্ড সংখ্যা তাত কিউ আর আর দুটা অখণ্ড সংখ্যা পাম যত এ ইকুয়াল বি কিউ প্লাস আর আর কন্ডিশন তো এনেকুৱা আগৰ নিচিনাই কৰিম এবাৰ ঘন কৰিম হয় ন যেতিয়া বিৰ মান ঠিক আমি বিৰ মানটো ঠিক ল'ব লাগিব ঠিক লোৱাৰ লগে লগে আমি আৰ মান কি কি পাম জিৰ' ওৱান আৰু টু একে নিচিনা তেতিয়া আৰ ইকুৱেল যদি জিৰ' হৈ যায় আৰ জিৰ' হ'লে আগৰ নিচিনাই মাত্ৰ ঘন আৰু এবাৰ আৰু আহিব নাইন হ'লে আহিব তিনি দিয়ে লব লাগিব নমৰি লব লাগিব বহুত কিটা কৰিব লাগিব ন এনেকে কৰিব লাগিব এ ইকুৱেল হিজ প্লেট ডিভিশন হয় এ ইকুৱেল টু থ্ৰী ডি কৰিব লাগিব নহলে ফোর সিক্স নাইন এইবিলাক কৰিলে বহুত ডাঙৰ কিটা হৈ যাব ন তেতিয়া কণ্ডিশ্যন মতে সেই মতে চোৱা মতে হৈ যাব আমাৰ যি মতে বিচাৰে আমি সেই মতে কৰিব লাগিব কেতিয়াবা ফোর কিউ প্লাস ওৱান ফোর কিউ প্লাস টু এনে আহিও কৰিবলগীয়া হয় আমাৰ সংখ্যাটো যি ধৰণে বিচাৰে আমি সেই ধৰণে কৰিব লাগিব এতিয়া এ ইকুৱেল টু বি কিউ প্লাছ আৰ এইটো কণ্ডিশ্যনতে আমি যাব লাগিব বি ইকুৱেল থ্ৰী ল'লো থ্ৰী ল'লে আৰ ইকুৱেল জিৰ' ওৱান টু আৰ জিৰ' হ'লে এ ইকুৱেল কিমান হ'ব ফাইভ কিউ কাৰণ ন পাব লাগিলে তিনিৰ গুণিতকবিলাকে আমি তিনিৰ গুণিতক ন পাওঁ গতিকে তিনি নলৈ চাৰি ল'লে আমি ন নাপাম পাম নেকি বাৰু ছয় ল'লেও আকৌ ন নাপাওঁ কেতিয়াবা ন নাপাওঁ পাই যাম বহুত ডাঙৰ ভিতৰত পাই যাম এতিয়া আনকি সহজতে পোৱাটো হ'ল তিনি ল'লে তাৰমানে গতিকে যদি আমি কিউব কৰি দিওঁ এ কিউ এইবাৰ ঘন কৰিব দিছে নহয় এইবাৰ কি কৰিব দিছে ঘন এ কিউব ইকুৱেল টু আঠাইছ কিউ হ'ল কিউ হয়নে টুৱেণ্টি ছেভেন কিউ কিউ পালোঁ নে এতিয়া ন পালোঁ নে নাই ইয়াত পালোঁ হয়নে গতিকে চাৰি ল'লেতো আমি ন নাপাওঁ পাম নেকি বাৰু নাপাওঁ গতিকে আমি কি কৰিম নাইন ইনটু থ্ৰী কিউ কিউ সেই আগৰ নিচিনাই কথা নাইন ইনটু থ্ৰী কিউ নাইন হেড কৰিব দিছে নে নাই নাইন হেড কৰিলে আমি ন পোৱা ল'ব লাগিব আগতে থ্ৰী হেড বুলি কৈছে থ্ৰীটো আগতে আনিব লাগিব এবাৰ নাইন হেড বুলি কৈছে নাইনটো আনিব লাগিব গতিকে কি হৈ গ'ল এইটো নাইন এম বুলি ক'ম আগৰ নিচিনাই কথা খালি কিউব কৰিছোঁ এমটো এবাৰ কি হ'ব ইয়াত এম ইকুৱেল টু হ'ব থ্ৰী কিউ কিউ মানে কথাটো নাইন আহি দিব লাগে গতিকে থ্ৰী কিউব কৰিলে আমি পাই যাম পৰা আৰ ইকুৱেল ওৱান কৰা হয় একে নিচিনাই আৰ ইকুৱেল টু যেতিয়া ওৱান হ'ব এ ইকুৱেল টু আঠাইছ কিউ প্লাছ ওৱান এ কিউব ইকুৱেল টু আঠাইছ কিউ প্লাছ ওৱান হ'ল কিউ
plus b whole cube ত ভাঙিব লাগিব এবাৰ নিশ্চয় মন আছে তোমাৰ a plus b whole cube টো চলে যাওই ইজিয়া পড়া গাম নাই মন নাই তুমি পাৰিছ নে দুই জনে কৰিব পাৰি a cube plus b cube plus থাইছে b whole cube plus b কৰিব পাৰি নহলে a cube plus থাইছে a square b plus থাইছে b square plus b cube জেনে কৰিলে হ'ব a cube plus thighs s square b plus thighs ab square plus b cube a cube plus thighs s square b plus thighs ab square plus b cube and you draw one line on আছেনে সুমন না না পাওয়া যায় নাকি এতিয়া এইবিলাক ভাঙি দিয়া কিমান হয় এইটো নহলে কিউ কিউ হয়নে 27 কিউ কিউ কি কিউব মানে কিমান 27 27 কিউ কিউব হল এইখিনি চাওঁ মই কিমান হ'ব কিমান হ'ব বুলি ভাবিছে এইখিনি টি স্কুৱেৰটো 9 হ'ব আৰু কিনি আছে 27 হ'ব কিন্তু কিউ স্কুৱেৰ হ'ব 27 কিউ স্কুৱেৰ মানে মই হ'লো 3 3 9 9 কিউ 5 1 1 কিউব মানে 1 এ 1 কিউব মানে বেশি হবে নাকি বা 1 এর উপর 0 পাওয়ার দিলেও এ 1 এ লাগিব 1 যদি 1 লাখ টাকা পূরণ করো হে 1 এ পাম হয় না এটা মই এখিনি পড়া কি কইব পড়ো কি কইব পড়ো কি কমন লম 9 9 কমন 9 হয়ে গেল এটা আমার 9 কমন লাগে 3 কিউ কিউ প্লাস 3 কিউ স্কয়ার প্লাস 1 কি হলো 1 থাকি গেল য'ত এম ইকুৱেল টু থাইছ কিউ কিউ প্লাছ থাইছ কিউ স্কুৱেৰ প্লাছ কিউ অখণ্ড মানে টান নেকি বুজি পোৱা নাই আৰ ইকুৱেল টু কৰা এবাৰ সেইটো বাৰু তোমালোকে নিজে কৈছো বাৰু চাওঁ এ ইকুৱেল টু থাইছ কিউ প্লাছ টু এ কিউ ইকুৱেল টু Thighs cube plus 2 whole cube. এবারে a plus b whole cube ভাঙি দিয়া Thighs cube whole cube 2 into 3 into thighs cube whole square into 3 into thighs cube into square plus 2 cube. A plus will go hangilu. A cube plus thighs square b plus thighs ab square plus b cube. Babra tomorrow a cube plus b cube plus thighs into whole India plus b then I go hang over. A cat I would draw. And I go by some of them. 27 কিউ কিউ প্লাস 54 ভেরি গুড ভেরি গুড ভেরি গুড হই গুড হন্ড নিয়া আ কি স্কয়ার 9 কি নো 28 28 দুনে কিমান
54 54 কি হব q স্কয়ার মানে এখানে চাও কি হয় এখানে কিমান হব বলে আছা 3 3 9 হব আর ইয়াত বাকি কিমান হব ইয়াত কিমান লব 4 4 9 6 9 6 হৈ গ'ল কিউ আহিব ইয়াত প্লাস 2 কিউ মানে কিমান 8 যেমন আমল ইয়াত কিমান অমল লব হব একেবারে ইজি হ'ল ন ইয়াত কিমান অমল লৈ কাম হে 9 মাৰ যে কি থাকিব 3q³ plus 6q² plus 4q plus 8 এখানে কি এম কোয়া পুরো 9m plus 8 আর আপটো নড়া আউট না যায় আপটো নড়তো হলো এই ভাগে নড় থাকিব পড়ে এই আগরটা সাইড আউট আমি দি দিলে ভাগ কইলে মান সাইডটো ভাগে হব নড়ে দি দি অন কইলে কিন্তু আটটো ভাগে হব পড়ে নড়ে অন কইলে আটটো জিরো নড় কই হলো আগরটো কিন্তু সাইড দিয়ে জেম কিনিত কই ডাঙর আছে একদম আমি সাইডটো ভগাই লৈছিল এবাৰ তেনে কথা নাই বলি এম মান তো লিখি দিবা m = 5q³ + 6q² + 4q এখন বাক্যটো লিখি দিয়া কি লিখিবা যি কোনো যোগাত্মক অখণ্ড সংখ্যাৰ ঘনয় 9m 9m + 1 9m + 8 আহে যি কোনো যোগাত্মক অখণ্ড সংখ্যাৰ বৰ্গই ঘনয় যোগাত্মক অখণ্ড সংখ্যাৰ ঘনফলটো বুলি ক'লে হ'ল ঘনফলটো 9m কমা 9m প্লাস 1 নাইবা 9m প্লাস 8 আহিল এই তিনিটা আহিয়ে হ'ব তাতকৈ বেলেগ হ'ব নোৱাৰে হয় ন এতিয়া আমি এইখিনি কথা শেষ কৰিলোঁ এতিয়া আমি এপ্ৰিলৰ বিভাজন প্ৰমেয়টো কেনেকৈ প্ৰয়োগ কৰোঁ কি কৰোঁ এই কথাখিনি আটাইখিনি ধুনীয়াকৈ বুজি পালা নে পালা নাই কিবা সন্দেহ আছে তোমালোকৰ ক'ৰবাত কিবা বোলে এইখিনি কথা বুজি নাপালোঁ এইটো কিয় এনেকৈ কৰা হ'ল এনেকুৱা কিবা কথা আছে নেকি পাইছা আটাইখিনি বুজি ইয়াৰে যিকোনো অংক যদি কৰি কৰি তোমালোকে কৰিব পাৰিবা কোৱা যদি 6 থাকে যদি 6 লবা আর 12 থাকলে 6 লবা পারি এই ধরন হব এটা এখানে কথা আমার ক্লিয়ার হয়েছে আর ওই প্রোগ্রামে আমি আলোচনা করব পারি যেটা তোমাদের বস্তুগুলা ধুনিয়াকে বুঝি পাবা মানে এইবিলাক নিজা কা স্টাডি করি লই আর আনুঙ্গিক কথা গলে তুমি জেনে চিন্তা করিছা আর বহু ধরন কথা চিন্তা করি লিও পারিবা যেবিলাক তোমালোক এইখিনি এই বিষয়টো মানে তোমালোক ডেভেলপ কোয়া বিশেষভাৱে সহায় কৰিব হয়নে এইখিনি কথা হ'ল বাৰু আৰু অকণমান বাৰু হেৰি কথা আলোচনা কৰোঁ মৌলিক উৎপাদন কথা বাৰু আজি অকণমান আলোচনা কৰি থওঁ নেকি আলোচনা কৰিম নে নকৰিম নতুন কথা আলোচনা কৰিম নেকি নালাগে লাগিব তোমালোকে মৌলিক সংখ্যাৰ কথাবিলাক জানানে মৌলিক সংখ্যা কোনবিলাক জানানে কোনবিলাক যাৰ আৰু কোনো উৎপাদক নাই ওৱানৰ বাহিৰে ওৱানটো সবৰে উৎপাদক হয় তাৰমানে তাক আৰু একোৱে ভাঙিব নোৱাৰে হয়নে বেলেগ একো নাই আৰু ভাঙিব পৰা মৌলিক সংখ্যা ক'ব পাৰিবা নেকি কিছুমান মৌলিক সংখ্যা আৰম্ভণিটো কি বাৰু প্ৰথম মৌলিক সংখ্যাটো কি প্ৰথম মৌলিক সংখ্যাটো কি
2 কিন্তু যুগ্ম মৌলিক এটাই যুগ্ম মৌলিক আছে এপিএ হল 2 এটো মৌলিক হয় কি যুগ্ম হয় থাক বাকি বিলা মৌলিক কিন্তু যুগ্ম নহয় তোমালে একৰ পৰা এখন মাজৰ মৌলিক কি এটা বিচাৰি বিলা পাৰিবা নি বাৰু এতিয়া একৰ পৰা এখন মাজৰ মৌলিক কি এটা কব পাৰিবা নি কোনবাই লিখিব চেষ্টা কৰা সৰ কি কি হ'ব পাৰে আৰু কেইটা মই হেজ দিলো 2 হল 3 হল 3 হল খাতাম 5 টো খাতাম 7 টো খাতাম 9 টো তো 3 3 গুণ যোগ যোগ হৈ গৈ যাব 3 এ অংক লৈ পাই ন এ তেনে কোন কি হ'ব তোমাৰে 11 11 তোমাৰ লিখা আছে 11 নিজে লিখা কিমান টা ওলাই মোক কবা হ'ব একৰ পৰা একৰ ভিতৰত কিমানটা মৌলিক সংখ্যা আছে ভুল হলে মই কওঁ ভুল হওক মই কৈ দিওঁ তোমালোকে কিমানটা তোমালে নিজে নিজে চেষ্টা কৰা কিমানটা হয় এঘাৰ কি আহিল তাৰপিছত কি আহিল তাৰপিছত আহিল হাতৰি যায় 39 টো আহিব নৰা 3 আৰু 39 আৰু কি আহিব 41 আহি গ'ল আৰু কি আহিব 43 43 আহিব আৰু কি আহিব 47 47 আহিব আৰু 38 38 অংক কিমান93 নাহে তিনি হল যাব
97 আহিব আৰু কি আহিব 99 কিনি নিৰাম হ'ব 99 কিমানটা হ'ল সোৱা যা 25 টা যদি হ'ল হ'ল আৰু কোই যা হৈ গ'ল হা কিমানটা 25 টা 25 টা এক আৰু এফৰ মাজত 25 টা মৌলিক সংখ্যা আছে আৰু এইকেইটা হ'ল এইকেইটা এতিয়া আমাৰ এবাৰ কথাটো হ'ল কি এই পাঠটোত এবাৰ যিটো পাঠ হ'ব সেইটো পাঠত সংখ্যাবিলাকক মৌলিক ৰূপৰ লগত ভাঙিব লাগিব যেনে তোমালোকক একেবাৰে সহল হৈ যাব আঠটোক যদি ভাঙিব দিয়া তোমালোকক কোনোবা বহুতে এনেকৈ লিখিব মৌলিক ৰূপৰ লগত দুই পুৰা চাই লিখি দিয়া হ'ল নেকি মৌলিক ৰূপৰ লগত ভাঙা হ'ল নেকি নাই এনেকৈতো ঠিকেই দিয়া দুই চাৰি আঠ লেখাটো কত ভুল নাই কিন্তু কি কৰিব লাগিছিল আমি এইধৰণে ভাঙিব লাগে গতিকে মৌলিক উৎপাদকৰ ভাঙোতে আমি চাব লাগিব সংখ্যাকেইটা মৌলিকত আহিব লাগিব যিকোনো সংখ্যাই আমি মৌলিক উৎপাদক ভাঙিব পাৰোঁ যেনে পাঁচ ছয় বাৰ ভাঙিব দিলে এটা ডাঙৰ সংখ্যা ল'ব তোমালোকৰ লাগে এনেকৈ ভাঙি যাবা পাঁচ ছয় বাৰ দুইটা ভাঙো কিমান যাইবা দুইবাৰ গ'ল এঘাৰত পাঁচ গ'ল বাৰত ছয় গ'ল হয়নে আকৌ দুইটা ভাঙো একবার গোল দুইবার গোল আট গোল আকৌ দুইটা ভাঙো এইটা গোটেই দুয়ে ভাঙো দুইরে থার্টি টু দুইরে সিক্সটিন দুইরে আট দুইরে চারি দুইরে দুই একটু বহুত দুয়ে উলিয়াব কিমানটা দুই পালো কেইটা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন নটা নেকি এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ নটা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ নটা এতিয়া মই এবাৰ এনেকৈ লিখিম নেকি এনেকৈ লিখিব দুই নটা গতিকে যিকোনো সংখ্যাকে আমি মৌলিক উৎপাদকৰ লগত নিব পাৰোঁ 156 ভঙা তোমালোকে মৌলিক উৎপাদকৰ গুণফল হিচাপে কৈছিল পূৰণফল হিচাপে কৈছিল 156 ৰ মৌলিক উৎপাদকৰ গুণফল হিচাপে দেখুৱাম কি হ'ল দুই দুটা তিনি এটা তেৰ এটা হয়নে দুই দুটা তিনি এটা তেৰ এটা হয়নে টু স্কুৱাৰ ইনটু থ্ৰী ইনটু থাৰ্টিন হয় বৰ সহজ এইখিনি অনুশীলনীৰ প্ৰথম অংশ পাৰিব এতিয়া আৰু এশ চল্লিশ এশ ছাপন্ন তিনি হাজাৰ আঠশ পঁচিছ পাঁচ হাজাৰ পাঁচ সাত হাজাৰ চাৰিশ ঊনত্ৰিছ এইবিলাকক মৌলিক উৎপাদকলৈ ভাঙিব লাগে পাৰিবা নিশ্চয় পাৰিবা তেতিয়াহ'লে আমি গম পালোঁ মৌলিক উৎপাদকত কেনেকৈ ভাঙিব লাগে হয়নে আমি প্ৰথমতে মৌলিক সংখ্যা এশৰ পৰা এশৰ মাজত মৌলিক সংখ্যাটো চিনাক্তকৰণ কৰি ল'লোঁ কাৰণ আমি ভাঙিলে এইকেইটা ভিতৰত পঢ়িব লাগিব কিন্তু ভাঙাবিলাক ইয়াৰ মাজত হ'ব লাগিব হয় ন ইয়াতকৈ ডাঙৰো আছে পিছৰে এশৰ ওপৰতো আছে কিছুমান কিন্তু আমি এইকেইটাৰ ভিতৰত যদি চাওঁ আমি এইকেইটা থাকিব লাগিব আমাৰ গতিকে এই ধৰণে পাৰিবা এতিয়া আমি অন্য কথা এটা চাওঁ বাৰু গ সা বুলি অহা কথা দিনাখন মই কিবা অকণমান কৈছিলোঁ দিব কিবা কৈছিলোঁ নেকি নাই পোৱা নে কৈছিলোঁ আচ্ছা বাৰ আৰু পোন্ধৰৰ আমি গসাউ আৰু লসাউ উলিয়াই চাওঁ গসাউ হ'ল গৰিষ্ঠ সাধাৰণ উৎপাদক আৰু লসাগু হ'ল গৰিষ্ঠ সাধাৰণ হয়নে এতিয়া আমি প্ৰথমতে এইবিলাক মৌলিক উৎপাদক ভাঙি লওঁ এতিয়া মৌলিক উৎপাদক যিহেতু আমি শিকি লৈ মাত্ৰ আগতে শিকিছিলোঁ যদি আমি মৌলিক উৎপাদক গুণফল হিচাপে প্ৰকাশ কৰি লওঁ প্ৰথমতে বাৰত কি কি আছে দুই দুই তিনি হয়নে
আৰু 15 কি আছে 3 পূৰণ 5 এতিয়া আমি গহাউ যাম গহাউৰ কমনটো যদি দুইটাটা কমন আছে হেতু হল গহাউ ইয়াতে কাটি নি আছে ইয়াতে কাটি নি আছে যদি দুটা এটাতে যদি দুটা গিয়াতে এটাতে যদি এখানে গিয়াতে একাহে হব না কমন হুলটো লব লাগে আর আনকমন থাকিলে তা লব না লাগে হ্যাঁ দুটা কমন থাকিলে দুটা লব লাগে অতেলে তিনি গুণ তিনি হব তে ন হই যাব এতিয়া আমি গহাগু পাম অর্থ কি মান লহাগু লওঁতে আমি গহাগু গহাগু লহাগু এতিয়া 12 আৰু 15 ৰ লখাগু লওঁতে আমি কি কৰিম লঘিষ্ঠ আধান গুণিত তাৰমানে এই দুটাৰে হন কৰিব পৰা আটাইতকৈ সৰু সংখ্যা কোনটো কি নহয় বেলেগ ধৰণে যে গহাগু বুলি কওঁতে এই দুয়োটাকে হন কৰিব পৰা এই দুয়োটাকে হন কৰিব পৰা আটাইতকৈ ডাঙৰ সংখ্যা হ'ল 3 12 আৰু 15 দুয়োটাকে হন কৰিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল 3 গতিকে এইটো কয় লখাগু কি গহাগু আৰু দুয়োটাৰে হন কৰিব আটাইতকৈ সৰু সংখ্যা কোনটো কি এইটো সৰু বুলি কয় ফিগাৰটো ডাঙৰ হৈ যায় এইটো কিন্তু ডাঙৰ বুলি কয় বাক্যটো এইটো সৰু হয় তাৰমানে এইটো হ'ল এই দুয়োটা হন কৰিব আটাইতকৈ ডাঙৰ এই দুয়োটাকে হন কৰিব পৰা আটাইতকৈ ডাঙৰ সংখ্যা হ'ল 3 সেইকাৰণে গহাগু কিমান 3 দুয়োটাৰে হন কৰিব পৰা আটাইতকৈ সৰু সংখ্যা দুয়োটাৰে হন কৰিব পৰা আটাইতকৈ সৰু সংখ্যাটো হ'ল লখাগু এতিয়া আমি কি কৰিব লাগিব কমনৰ ডাঙৰ দুটা লব লাগিব দুই দুজন দুই দুইটা আছে তিনি কিন্তু দুই ঠাইৰ পৰা দুটা লব নালাগে এটা লগাই হ'ল আৰু পাঁচটো লওঁ কমনৰ ডাঙৰখিনি ল'ব লাগে আৰু আনকমন থাকিলে সেইখিনি ল'ব লাগে আৰু গহাগু লৈ কি কমনৰ সৰুটো ল'ব লাগে আনকমন ল'ব নালাগে এতিয়া আমি দুই দুগুণ চাৰি চাৰি তিনি বাৰ পাঁচ ধৰম 60 হয়নে এতিয়া গহাগু পালোঁ আমি 3 আর লহাগু পালো আমি 60 এটা আরো একটা কাম করি সম্ভব গহাগু 12 15 পূরণ লহাগু 12 15 ইকুয়াল টু 3 পূরণ 60 কি কইলো সোয়া গহাগু 12 15 গহাগু আছে কিমান 3 12 15 লহাগু কিমান আছিল 60 দুইটা উত্তর কইলে আমি কিমান পাম 180 সংখ্যা দুটা যা লৈছিল মই সেইটা পূরণ কৰি চাওঁ বাৰু সংখ্যা দুটাৰ পূরণ ফল চাওঁ বাৰু পূরণ ফল কিমান হয় চাওঁ বাৰু 12 পূরণ 15 কিমান হয় কৰিছো সবখিনি আঠৰ পূরণ ফল কিমান হয় 180 হ'ব নহয় তেতিয়া আমি এটা সুন্দৰ সিদ্ধান্ত পালো কি পালো বাৰু যে গহাগু আৰু লহাগু পূৰণ কৰি কি পালো দুটা সংখ্যা লৈছিলো আমি 12 আৰু 15 লৈছিলো সিহঁতৰ গহাগু আৰু লহাগু পূৰণ কৰি কিমান পাইছো 180 সিহঁত দুটাক পূৰণ কৰি কিমান পাইছো 180 তেতিয়াহ'লে ইহঁতৰ মাজৰ সম্পৰ্ক কি হ'ব পাৰে তোমালোকে কোৱাচোন বাৰু গহাগু লহাগু আৰু সংখ্যা দুটাৰ মাজৰ সম্পৰ্ক কি হ'ব পাৰে তাহলে দুটা সংখ্যাৰ পূৰণ ফল যিমান সিহঁতৰ গহাগু আৰু লহাগু পূৰণ ফল সিমান মানে শুনাটো এনেকুৱা আৰু কৰি চাবা যে দেখিবা যিকোনো সংখ্যাৰ গহাগু উলিয়াইছাবা লহাগু উলিয়াইছাবা দুটা পূৰণ কৰিবা আকৌ সংখ্যা দুটা পূৰণ কৰিবা তিজা সদায় একে পাবা তাহলে দুটা সংখ্যাৰ পূৰণ ফল সিহঁতৰ গহাগু আৰু লহাগু পূৰণ ফলৰ সমান এইটো উদাহৰণ কৰি লৈছো আৰু বাৰৰ পোন্ধৰ গহাগু আৰু লহাগু উলিয়াই লওঁ উৎপাদকত ভাঙি ল'লো প্ৰথমতে ভাঙি লৈ গহাগু উলিয়ালো গহাগু আৰু লহাগু কেনেকৈ উলিয়াবলৈ আমি ক'লো নহয় বুজি পালা তোমালোকে কমনৰ সৰুটো ল'ব গহাগু আৰু কমনৰ ডাঙৰ থাকিলে ডাঙৰ হ'লে এইটোতো কমন এটাতে আছে কমনৰ ডাঙৰটো ল'ব লাগে আৰু আন কমন যিমান আছে আটাইবোৰ ল'ব লাগে তাৰ পৰা আমি লহাগুটো পাই যাওঁ এইকেইটা লিখিলা তাৰপিছত লিখা এইটো গহাগু 12 15 পূৰণ গহাগু 12 15 মান 3 পূৰণ 60 পূৰণ 5
সংখ্যা দুটা পূরণ হোক বারোখন পনেরো সমান এশ আছে আমি একটা সিদ্ধান্ত লিখিম আর ইয়ার উপর আমি কি সিদ্ধান্ত লিখিম ইয়ার উপর দুটা সংখ্যার পূরণফল সিহতর গহাও আর লসাগু পূরণফলর সমান লিখি থাকি বাক্য দুটা সংখ্যার পূরণফল দুটা সংখ্যার পূরণফল সিহতর গহাও আর লসাগু পূরণফলর সমান হয় না কথাটো তেতিয়া আমি এইটো ক'ত ব্যৱহাৰ কৰিম ধৰা তোমালোকক এনেকুৱা ক'লে যে দুটা সংখ্যা দিছে গহাও দিছে লসাগু দিয়া নাই লসাগুটো উলিয়াব দিলে তেতিয়া আমি সংখ্যা দুটা পূৰণ কৰি গহাগুৰে কি কৰি দিম হৰণ কৰি দিম যে লসাগুটো পাই যাম আকৌ এটা সংখ্যা দিছে গহাও দিছে লসাগু দিছে আনটো সংখ্যা উলিয়াব ক'লে কি কৰিম গহাগু আৰু লসাগু পূৰণ কৰি সেই দিয়া সংখ্যাটোৰে কি কৰিম হৰণ কৰিম তেতিয়াহ'লে আমি কি পাই যাম লসাগু পাই যাম হয়নে এতিয়া তোমালোকৰ অনুশীলনী দুই নম্বৰ কৰিব পাৰিবা এতিয়া চোৱা তলৰ অখণ্ড সংখ্যা কেইযোৰৰ লসাগু আৰু গসাগু উলিওৱা সত্যাপৰণ কৰা লসাগু পূৰণ লসাগু সমান সংখ্যা দুটাৰ পূৰণ ফল পাৰিবা নিশ্চয় বুজি পালা হ'ব তেতিয়াহ'লে তোমালোকে ইয়াৰে অংক কৰিবা যিমান পাৰা কি বুজি নোপোৱা সেইবিলাক এনেকৈ নাযাবা মোক সুধিবা কৰিবা তোমালোকে তোমালোকে কৰিবা এই দুয়োটা পদ্ধতিয়ে মই বুজাই দিলোঁ মৌলিক উৎপাদকৰ গুণফল হিচাপে কেনেকৈ পাছ কৰিব লাগে সেইকেইটা ক'ব মই সেইকেইটা কৰিবা আৰু গহাগু লসাগু উলিয়াই লৈ সংখ্যা দুটাৰ পূৰণফল যে গহাগু লসাগু পূৰণফলৰ সমান হয় সেইটো সত্যাপন কৰিবা এইকেইটা তোমালোকে কৰিব চেষ্টা কৰিবা হে হ'ব পিছে আজিৰ কাৰণে সামৰো নেকি ঠিক আছে